প্রচারটো সমগ্র অসমতে চলি আছে। আমি তো বিভিন্ন ঠাইলৈ যোৱা নাই, আমি ব্যস্ত নিজকে গুৱাহাটী লোকসভা সমষ্টি আর বিশেষকৈ দিসপুর সমষ্টি। এতিয়া অসমৰ বিভিন্ন ঠাইৰ খবৰ যিবোৰ দেখি আছো পেপাৰত টিভিত, খবৰবিলাকতো বিজেপিৰ ভাল বা খুব ভাল, আনবোৰ দলৰ খবৰ খুব ভাল নহয়। যদিও যদি কিছুমানে নীৰৱে থকা মানুহ আছে, সিহঁতে যদি নীৰৱে থাকি সহায় কৰে সেইটো বেলেগ কথা, কিন্তু ওলাই অহা মানুহখিনিৰ সংখ্যাটো আৰু দলৰ কৰ্মী হিচাপে আমাৰ সংখ্যাটো বিজেপিৰ অতি বেছি। তুলনামূলকভাৱে কাম কৰা মানুহ কিছু অভাৱ বাকীবোৰ দলৰ, আৰু তেনেকুৱা ধৰণৰ বুথ সমিতিৰ লেভেলতো বহুবোৰ দলৰ মানে তেনেকৈ এখন পূৰ্ণাংগ কমিটি নাই। আমাৰতো প্ৰায়বিলাকতে আছে, আমাৰো দুই এঠাইত নাই বাৰু, সেইটো বেলেগ কথা, মেক্সিমাম জেগাতে আছে। আৰু মই দেখিছোঁ আমাৰ দলৰ কৰ্মী বন্ধুসকলৰ যিটো উৎসাহ উদ্দীপনা সেইটো আনৰ দলৰ নাই। কিন্তু আনৰ দলৰ নাথাকিলেও কেতিয়াবা কেতিয়াবা তেওঁলোকে নীৰৱে থাকে, যদিও তেওঁলোকে সেই কিছুমান দলৰ প্ৰতি থকা তেওঁলোকৰ যি দুৰ্বলতা বা প্ৰেম সেইটো তেওঁলোকে ভোটদানেৰে কেতিয়াবা প্ৰকাশ কৰে। তেনেকুৱা মই দেখিছোঁ, নিজে দেখিছোঁ, শুনিছোঁ। আৰু এতিয়া পইচা পাতিও যে খেলা নহ'ব সেইটো ক'ব নোৱাৰি। পইচা পাতিৰ খেলা ইলেকশ্যনবিলাকত আজি নহয় তাহানিৰ পৰাই হৈ আহিছে। এতিয়া মানে হৈছে কি, বিহু আহিব, বৰষুণো আহিব, ঈদতো মানুহবিলাক ঘৰলৈ গৈছে, তেওঁলোকে ঘৰত হয়তো ইলেকশ্যনৰ কাৰণে যিটো তাৰিখ দিয়া হ'ল মে 7 তাৰিখ গুৱাহাটীত, এইটো অঞ্চলতে বেছি আছে। আৰু লোৱাৰ অসমৰ ফালে যিহেতু মেলৈ গুচি গ'লগৈ, গতিকে তেওঁলোকে ঈদৰ কাৰণে ভোট দিবলৈতো গুৱাহাটীলৈ নাহেই, তেওঁলোকে স্ব অঞ্চলতে বা নিজৰ নিজৰ অঞ্চলতে ভোট দান কৰে। তেওঁলোকে গুৱাহাটীৰ কোনোবা সমষ্টিত নামবিলাক তেওঁলোকে অন্তৰ্ভুক্ত কৰিবলৈ চেষ্টা নকৰে। তেওঁলোক ইয়াত কামিলা হিচাপে থাকে, কৰ্মী হিচাপে, কামিলা হিচাপে হাজিৰা কৰা মানুহ হিচাপে বা মিস্ত্ৰী হিচাপে অন্যভাৱে ইয়াত থাকে, আৰু যেতিয়া ইলেকশ্যন হয় ভোট দিবলৈ যায়। আৰু ইলেকশ্যন আগতে ভোটাৰ তালিকাৰ যেতিয়া নাম শুদ্ধিকৰণৰ কথা আহিব তেতিয়াও তেওঁলোকে ঢাপলি মেলে। আৰু তেওঁলোকৰ ভোট দিয়াৰ যিহেতু সংখ্যাটো সদায় বেছি, কাৰণ কাম কৰা লেবাৰবিলাককো মই দেখোঁ, মহিলাবিলাককো দেখোঁ। মোৰ ইয়াত দুৱাৰমুখতে এদিন কোনোবা ঠিকাদাৰ পইচা নিদিয়াৰ কাৰণে 11টা বজাত ইয়াতে থিয় হৈ আছিলে। মই সিহঁতক ধমকি দিছোঁ, তহঁতে কি কৰিছোঁ ইয়াত ৰাতি 11টা বজাত, নাই ঠিকাদাৰ পইচা দিম বুলি আমাৰ ৰাখি থৈছে, তহঁতে ক'ত যাবি? কৈছে চৰ, আমি বৰপেটাৰ চৰতে থাকোঁ, তালৈ যামগৈ। মই এতিয়া ৰাতি কেনেকৈ যাবি? না, আমাৰ গাড়ী ঠিক হৈছে, এখন মাৰুতি সৰু গাঁৱত 11জনী গৈছে ভোট দিবলৈ। পিছত মই গম পাইছোঁ, ওলাই আহি ঠিকাদাৰে পইচা দিছে 12টা মান বজাত, এখন সৰু মাৰুতি গাড়ীত 11জনী গৈছে ভোট দিবলৈ। গতিকে তেনেকুৱা আমাৰ মাইকী মানুহে তেনেকৈ কাষতে থকা, আমাৰ সব মহিলাকে মই নকওঁ বাৰু, কাষতে থকা বহুত মহিলা পুৰুষে ভোট দিবলৈ নাযায়। তেওঁলোকে এইটো বন্ধৰ দিন বুলি ভাবে, অনুভৱ কৰে। গুৱাহাটীৰ যুঁজখন কেনেকুৱা হ'ব? গুৱাহাটীৰ যুঁজখনততো আমাৰ এই কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীক মই বেয়া বুলি নকওঁ, কিন্তু আমাৰ গৰাকীয়ে জিকিব, কাৰণ আমাৰ গৰাকী বিজুলী কলিতা মেধিৰ যথেষ্টভাৱে সভা সমিতিবিলাক হৈছে, আৰু বহুখিনি MLA আমাৰ ইয়াত আছে। যেনিবা আমাৰ AGP লগতে ৰমেন কলিতা হিচাপে, সিদ্ধাৰ্থ ভাস্বী, মই, হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী, আমি 4জনটো গুৱাহাটী চিটিৰে। খালি আমাৰ ঠাকুৰীয়া আছে পলাবাৰী, 5টা হ'ল। তাৰপিছত গ'লে বকো, 6গাঁও, এনেকৈ ধৰণৰ 2-4টা সমষ্টিত কংগ্ৰেছৰ, তেওঁলোকৰ অলপ হেৰিটো ভাল, কিন্তু হ'লেও কিন্তু মানে বেছি ভোট থাকে দিসপুৰ সমষ্টিত। আৰু দিসপুৰ সমষ্টিৰ ভোটখিনি সাধাৰণতে এবাৰ এগৰাকী MP 9টা সমষ্টিত কাউণ্ট কৰোঁতে হাৰি আহিছিল, 40,000 ভোট পিছ পৰি আছিলে। দিসপুৰ সমষ্টিৰ বাকচ খোলাৰ লগে লগে 40,000 ভোটটো মেকআপ হ'লেই, আৰু 10,000 বেছিকৈ ভোট পাই জিকিলে। সেইগৰাকী মই অকণমান বিজয় চক্ৰৱৰ্তীয়ে হ'ব চাগে, মোৰ অংকটো যদি ফিগাৰটো অলপ ভুল হৈছে তাৰ কাৰণে ক্ষমা কৰিব, কিন্তু এইটো ফিগাৰ মই বেলেগতো কৈছোঁ আৰু কথাটো মোৰ মনত আছে, যিখিনি সেইখিনি কৈছোঁ। এতিয়া বস্তুটো হ'ল, দিসপুৰ সমষ্টিৰ মানুহে ভোট দিবলৈ অহাৰ কাৰণ সৰহকৈ, কাৰণ ইয়াতো তেনেকুৱা ধৰণৰ আমাৰ চৰ অঞ্চলৰ মানুহ নাই। হাতীগাঁও মানুহখিনিতো, চৰ অঞ্চলৰ মানুহখিনিতো ভোট দিবলৈ ইয়াত নাথাকে, বৰপেটালৈ যায়গৈ বা মঙলদৈলৈ যায়গৈ, তেওঁলোকে য'ত যাবলৈ তালৈ গুচি যায়। ইয়াত কিন্তু চৰ অঞ্চলৰ মানুহে ভোট নিদিয়ে, আৰু যিবিলাকে ঘৰ বনাইছে ইয়াত আছে তেওঁলোকৰ ইয়াত ভোটাৰ তালিকা সোমোৱাবলৈও মন নকৰে, কাৰণ চৰ অঞ্চলৰ সেই ভেটিটোহে তেওঁলোকে বেছি
অঁ আমাৰ বিচাৰে তাৰমানে আজ আগৰ ৰাজনীতিৰ মজা আজ আজিৰ ৰাজনীতিৰ মজা বহু পাৰ্থক্য আছে। আগতে সঁচা অৰ্থতে ক'বলৈ গ'লে আমি যিধৰণে কষ্ট কৰিছিলোঁ অগপ দলৰ কৰ্মীসকলে তাতকৈ এতিয়া বহু বেছি গুণে বিজেপি কৰ্মীয়ে কষ্ট কৰিবলগীয়া হৈছে। মাহেকত প্ৰায় 20-25 মিটিং, আগতেতো মাহেকীয়াত আমাৰ মিটিঙেই নহয়, কেতিয়াবা আমাৰ বুথ সমিতিয়ে নাছিল এটা সময়ত। যেতিয়া গোলাঘাটত আমি আকৌ লগ লাগিলোঁ তেতিয়া আহি পেলাই সেই বিশেষ তাৰিখটো যোনদিনাখন 30 অক্টোবৰ বম ফুটিছিল 2018 29 তাৰিখে এ জি পি অফিচত মই প্ৰস্তাৱ দিছিলোঁ যে বিজেপি যিটো ছিষ্টেমত বুথ সমিতি কৰিছে আমিও কৰিব লাগিব, আৰু মই প্ৰস্তাৱ দিছিলোঁ আমাৰ ফ্লেগবিলাক বেলেগ বেলেগ হ'ব নোৱাৰিব, এ জি পিৰ ফ্লেগ একেখনে হ'ব, যুৱ মৰ্চাই ল'ব, আমাৰ যুৱ পৰিষদেও ল'ব, আৰু আমাৰ কি কয় মহিলা পৰিষদেও ল'ব, আমাৰ আকৌ ফ্লেগ বেলেগ, ফ্লেগখন বেলেগ বেলেগ, এ জি পিৰ ফ্লেগখন বেলেগ, বাকীবিলাক ফ্লেগ বেলেগ, গতিকে কনফিউজ হয়। বিজেপিতটো সেইটো নহয়, মোটামুটিভাৱে পদুম ফুলৰ ফ্লেগ চবেই ব্যৱহাৰ কৰে, ফলত মানুহৰ মাজত ডেকা গাভৰু মহিলা পুৰুষৰ মাজত কিষাণ মৰ্চা যুৱ মৰ্চা এনেকুৱা ধৰণৰ যিবিলাক মৰ্চা চাহ মৰ্চাকে ধৰি যিবোৰ মৰ্চা আছে মহিলা মৰ্চা এই আটাইবোৰ মৰ্চাৰ মাজত যিহেতু সেই ধৰণৰ ফ্লেগৰ হেৰিটো সংঘাতটো নহয় বা ছবি বেলেগ বেলেগ ছবি মানুহে দেখিবলৈ নাপায় সেই বেনিফিটটো বিজেপিত আছে তাৰমানে। বাকী ধৰক আপুনি তেতিয়া হেৰি ক'লে আপুনি কটনত যেতিয়া জি এছ আছিলে তাৰপিছত আপুনি 1972 কনটেষ্টো কৰিছিলে সেইটো অকণমান কওকচোন। নাই সেইটো কথা আছিলে যে মই সেইটো কনটেষ্ট কৰা নাছিলোঁ, মহেন্দ্ৰ মোহন চৌধুৰীৰ লগত মোৰ সংঘাত আছিলে, মহেন্দ্ৰ মোহন চৌধুৰীৰ লগত সংঘাত থাকোঁতে মই মানে ভাবিলোঁ যে যিহেতু সংঘাতটো প্ৰতিবাদ কৰিবৰ কাৰণে মই ইলেকশ্যন খেলাৰ কথাটো ক'লোঁ কাৰণে মই পিছ পৰি নাহিলোঁ, কিন্তু মহেন্দ্ৰ মোহন চৌধুৰী নুঠিল তেতিয়া মই উঠিব নালাগিছিলে, মোক কেইটামানে ক'লে উঠ উঠ আমি আছোঁ, উঠো বুলি কোৱাকেইটা লাষ্টত নোহোৱা হৈ গ'ল, তেনেকুৱাতো হৈছে ন, মই আৰু বাদ দিছোঁ যে মোৰ হাতত পইচাই নাই মই কেনেকৈ এই ইলেকশ্যন খেলিম, কিন্তু তথাপিও মিৰি হাজৰিকা বোলে এজন আহিছিল যে আপুনি বহক মোক সহায় সমৰ্থন কৰক, মইতো মই তেনেকৈ বহিও নাযাওঁ সমৰ্থন নকৰোঁ, মই নিৰ্বাচনৰ মানে হেৰিত তেনেকৈ লাগিব নোৱাৰোঁ যিহেতু মোৰ হাতত পইচা নাই, গতিকে মই মহেন্দ্ৰ মোহন চৌধুৰী উঠিম বুলি কওঁতে মই ভাবিলোঁ মুখ্যমন্ত্ৰী যেতিয়া উঠিব মই তেওঁৰ বিৰুদ্ধে উঠি দিওঁ মোৰ এটা নাম হ'ব বা মোৰ এটা মানে অভিজ্ঞতা হ'ব, মোৰ তেনেকুৱা এটা মতলবত আছিলে, মই ঘোষণা কৰি পেলাই আকৌ পিছত মই বেক কৰিব নোৱাৰোঁ, মই সদায় ঘোষণা কৰিলে মই পিছুৱাব নোৱাৰোঁ, বহুত কষ্ট কৰিবলগীয়া হৈ যায়। এতিয়া মই যেতিয়া ঘোষণা কৰোঁ মানুহৰ পৰা যিটো সমৰ্থন পাব লাগে তেনেকুৱা সমৰ্থন মই আগতে বহুকেইটা ঘটনাত পোৱা নাই, সেইবোৰ মই লিখি আছোঁ, মই জনাম যে মানুহবিলাক কিয় চুপে থাকে, আমচাঙৰ কাৰণে ইমান দিন যুঁজি আছোঁ আমচাংখন বচাবলৈ, কিন্তু যিবিলাকে বন্যপ্ৰাণী প্ৰেমী বুলি কয় সিহঁতে চান মাৰি ৱালত চেফ টাইগাৰ বুলি লিখি থৈ দিয়ে, ৱালত লিখি থ'লে কাম শেষ বুলি ভাবে তেওঁলোকে, ইলেকশ্যন বয়সটো হ'বই 71 স্বাভাৱিকতে হ'ব, নাই সেইটো ক'বলৈ লাজেই লাগে, মই ভোটৰ লৈ পেলাই হেডেক নহয়, মই মানে মোক যে বিক্ৰে কৰিলে কিছুমানে পইচা পাতিটো খোজাবও নাই, তেতিয়াতো নাই সেই সময়ত মই বিধানসভালৈ যোৱাটো মই চিনিয়ৰিটি আছে কাৰণে ফণী চৌধুৰীয়ে মোক দাদা বুলি কয়, আৰু কিছুমানে মোক দাদা বুলি নকয়, হিমন্তইটো ক'বই লাগিব, সমন্ত চন্দ্ৰই মোক দাদা বুলি কয়, প্ৰফুল্ল মহন্ত অলপ অহংকাৰ হৈছিল এদিন দাদা বুলি পি এল পি কৰোঁতে অসম সাহিত্য সভাৰ নগাঁও অফিচৰ দুৱাৰমুখত আধা ঘণ্টামান ৰৈ আছিলে অতুল গোস্বামীৰ কাৰণে, মই নুঠিলোঁ জানিবা, অতুল গোস্বামী মোক কৈছিল যে তুমি উঠা যদি মই নুঠিলোঁহেঁতেন নহয়, কৈছে আপুনিয়ে উঠক মই নুঠোঁ, এই নিবাণ বৰাহঁতে মিজবাহ আহমেদহঁতে হেঁচা দিছে কাৰণে মই ইয়ালৈ আহিছোঁ নগাঁৱলৈ আহিছোঁ, আৰু তেতিয়া আবু লাইছ আবু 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 বুলি এজন আছিলে ছাত্ৰ নেতা, আৰু সেই সময়ত বিষ্ণুপ্ৰসাদ বহি আছিলে চাৰ্কিট হাউচত আশে পাশে ক'ৰবাত, তাৰমানে সিহঁতে মোক উঠাব খুজিছিলে, সেইটো এটা সাংঘাতিক ষড়যন্ত্ৰৰ পৰা মই বাচি আহিলোঁ, মই গাড়ী লৈ যোৱা নাই, জাপ মাৰি বাছত উঠিছোঁ, এটা দৌৰ মাৰি আহিছে নামক নামক কিয় এই অতুল গোস্বামীয়ে বোলে মনোনয়ন পত্ৰ নিদিয়ে, মই নিদিলেও নাই মই ইলেকশ্যন নেখেলোঁ মই যাওঁ, মই গুচি আহিছোঁ, সেইটোৱে কথা। এতিয়া আপুনি আৰু কিমান বছৰ সক্ৰিয় ৰাজনীতি থাকিব? মই নমৰালৈকে সক্ৰিয় ৰাজনীতি থাকিম, মই 26 ইলেকশ্যন খেলিম, তাৰপিছত 5 পিছত যিটো ইলেকশ্যন আহে সেইটো ইলেকশ্যন খেলিম, মই হেলথৰ লৈ পেলাই মই বেছি মানুহকো উপদেশ দিওঁ, মই নিজে
স্বাস্থ্য আৰু মন আৰু হেৰি স্বাস্থ্য এই দুটাই যাতে সঠিকভাৱে ৰাখিব কিমান দিনলৈ পাৰোঁ তাৰ ওপৰত নিৰ্ভৰ কৰিব। সেইবোৰ কিমান প্ৰতিক্ৰিয়া মই শুনিবলৈ পাইছোঁ, মই কিন্তু মতা নাই, মই মাতিলেতো বৰ ওপৰত মাতিব লাগিব, মই মতা নাই, মই চাই আছোঁ কিমান মানুহে মোলৈ ফোন কৰিছে, কেতিয়াও ফোন নকৰে, কংগ্ৰেছৰ পৰা মানুহ জইন কৰি আছে কোনেও ফোন নকৰে মোলৈ, আমি খুব বেয়া পাইছোঁ ইহঁতক কিয় ল'ব লাগে বুলি। কিন্তু যেতিয়াই এইগৰাকীৰ নাম জইন কৰিলে তেতিয়াই মোৰ তালৈ 60-70টা হেৰি আহিছে, অকল ইয়াৰ নহয় বেলেগ জেগাৰ পৰা আহিছে, আপুনি বিজেপি কৰি থাকিবনে, কিয় এইটো যে জইন কৰিলে অমুকৰ পুতেক, আপুনি যে হত্যাকাণ্ড যুগদল হত্যাকাণ্ডত যে নাম্বাৰ ওৱান প্লেনিং মাষ্টাৰৰ পুতেকে জইন কৰিছে, ছজন হত্যা কৰাৰ পিছত সেই হত্যাকাৰীৰ বিৰুদ্ধে আপুনি যুঁজি থাকিলে, চৰকাৰৰ কোনে তেওঁক সহায় কৰিলে যে CBI কিয় নল'লে কেছটো, ল'বলৈ কিয় অপাৰগতা স্বীকাৰ কৰিলে, মোৰ বিধানসভাৰ প্ৰশ্নৰ উত্তৰত কি বুলি দিছে যে CBI কেছটো ল'ব খোজা নাই। মই সেইকাৰণে আমাৰ ব্ৰহ্মপুত্ৰৰ এই মাৰ্চ এপ্ৰিলৰ কপিটোত মই সুপ্ৰিম কোৰ্টৰ চিফ জাষ্টিছ যে সিদিনাখন যে CBI অধিৱেশনত যিখিনি বক্তব্য ৰাখিছে সেইখিনিৰ বাবে তেওঁলৈ শত নমস্কাৰ দিছোঁ আৰু দীৰ্ঘায়ু কামনা কৰি মই এটা এডিটৰিয়েল লিখিছোঁ। আপত্তি মই কৰিলে ৰজিব জানো, আপত্তি মই কৰিলে যদি ৰজিলেহেঁতেন তো মই আপত্তি কৰিলোহেঁতেন, মই কথা ক'লেতো সেইটো নৰজিব নহয়, মই কেলেই মিছামিচি মানে কিছুমান নলগা কথা নহয়, লাগিব লগা কথাই, কিন্তু মই যেনিবা আমচাং যিখন আমাৰ বন্যপ্ৰাণী অভয়াৰণ্য তাৰ কাৰণে যুদ্ধ কৰি থকা নাই জানো, ইষ্টাৰ চিমেণ্টৰ বিৰুদ্ধে যুদ্ধ কৰি থকা নাই জানো, সৃষ্টিনগৰ বিৰুদ্ধে যুদ্ধ কৰি থকা নাই জানো, কোনোবাই শুনিছে জানো, সৰ্বানন্দ সোণোৱাল মই যেতিয়া কৈছিলোঁ যুগদল হত্যাকাণ্ডত তুমি কি তদন্ত নকৰা, তদন্ত কৰিব লাগে কাৰণে চিফ ছেক্ৰেটাৰী উল্লেখ কৰিছে যিজনে তদন্তৰ গোপনে তথ্য দিব তেওঁক 1,00,000 টকা দিম, চিমিষ্টাৰে মোক ক'লে সৰ্বানন্দ সোণোৱালে মইতো 10,00,000 টকা দিছোঁ, অতুল দা গম পাইছেনে, এই টকা 10,00,000 টকা দিলে কি হ'ব, তুমি সোণাপুৰৰ চাৰ্কিট ডাক বাংলাত পি ডব্লিউ ডাক বাংলালৈ মানুহ মাতিলে কোনোবাই ক'বহি নেকি অ'পেনলি আহি যে মই জানো হত্যাকাণ্ড তেওঁ কৰিছে বুলি, তুমি এইটো গোপনে কৰিব লাগিছিলে, পুলিচে কিয় ডাক বাংলাত মানুহ মাতি সাক্ষীবাদী বিচাৰিছে, তাততো সাক্ষীবাদী নাহিব নহয়, দেউতাকে জইন কৰিলেতো আৰু কি হ'ব, এইটো অসমৰ মানুহে ডিচিশ্যন ল'ব, মই ল'ব নোৱাৰোঁ নহয়, মইতো সৰু মানুহ এটা, মোৰ ডিচিশ্যন ঢেৰ আছে, সেইবিলাক সময়ে সময়ে মই ফাদিল কৰিম, কিন্তু ইলেকশ্যন খেলাটো কোনে নেখেলে বুলি ভাবিব, অতুলবাই ইলেকশ্যন নেখেলে বুলি মোৰ সমষ্টিৰ যিবিলাক মানুহ কোনে নেখেলে বুলি ভাবিব, মোৰ লগত কোনোবা থাকিব কোনোবা নাথাকিব সেই চিন্তা কৰি ৰাজনীতিৰ পৰা মই আঁতৰি নাযাওঁ নহয়, মই যিভাৱে ভাবোঁ এইখন দেশৰ প্ৰতি মোৰ থকা যি দায়িত্ব মই পালন কৰি আছিলোঁ পালন কৰি আছোঁ আৰু ভৱিষ্যতেও মই পালন কৰি থাকিম, দিলেও খেলিম, দিলেওতো খেলিলোৱেই, নিদিলে কি মই বহি থাকিম।